দিন হ'ল মই ডেইলি ব্লগ একেবাৰে নাই কৰা তাৰপিছত যেতিয়া বৰপেটাত আছিলোঁ তেতিয়া অলপ কৰিছিলোঁ আৰু ঘৰত অহাৰ পিছৰ পৰা ডেইলি ব্লগ একেবাৰে নাই কৰা সেইকাৰণে ভাবিলোঁ যে আজি এটা ডেইলি ব্লগ কৰোঁ বহুত দিনৰ মূৰত এতিয়া 10:30 বাজিলে আৰু এতিয়াৰ পৰা মই ভাবিছোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আৰু আজি বৃহস্পতিবাৰ আৰু ঘৰৰ সন্মুখত আমাৰ আজি বজাৰ হৈ আছে তো আজি ভাবিছোঁ কি মই অলপমান নিজৰ লুকটো চেঞ্জ কৰোঁ বহুত দিন মানে কি এবছৰমান হ'ল এইটো ষ্টাইলত আছোঁ যোৱা বছৰ অলপমান চেঞ্জ কৰিছিলোঁ প্ৰায় এইখিনিমান সময়তে অক্টোবৰ নৱেম্বৰ মানৰ ভিতৰত কৰিছিলোঁ তো এতিয়াও ভাবিছোঁ যে আজি মই অলপমান লুকটো চেঞ্জ কৰোঁ পূজা বুলি তো পূজাৰ আগে অকণমান লুকটো চেঞ্জ কৰোঁ তো সেই কাৰণত আজিৰ ব্লগটোতে সেইখিনিও দেখুৱাই দিম তো এতিয়া ফাৰ্ষ্ট বজাৰত গৈ আহোঁ মাৰ অকণমান কিবা বজাৰ কৰিবলৈ আছে তাৰপিছত বজাৰৰ পৰা আহি মই মোৰ লুকটো চেঞ্জ কৰিম তো কি কৰোঁ দেখুৱাই থাকিম তো চাই থাকিব আইচক্ৰীম খাইছোঁ লুক চেঞ্জ কৰোঁ মানে ভাবিছোঁ যে অকণমান হেয়াৰ ষ্টাইলটো চেঞ্জ কৰোঁ আৰু হেয়াৰ ষ্টাইলটো চেঞ্জ কৰিলে মানে গোটেই লুকটোৱে চেঞ্জ হৈ যায় তো সেইটো কাৰণত কৈছিলোঁ যে লুকটো তো এয়া চুলিখিনি বৰ্তমান মোৰ ইমানখিনি দীঘল হৈছে যোৱাবাৰ মই ইমান কৰি কাটি দিছিলোঁ ইমানমান কৰি কাটিছিলোঁ তো এবছৰত মোৰ প্ৰায় এইখিনি দীঘল হৈ গ'ল ভালেখিনি দীঘল হৈছে এবছৰত তো আজি ভাবিছোঁ আৰু যোৱাবাৰ মানে সমানকৈ কাটিছিলোঁ এইবাৰ ভাবিছোঁ অকণমান নিজে ঘৰতে যোৱাবাৰ পাৰ্লাৰত কাটিছিলোঁ তো এইবাৰ নাকাটো পাৰ্লাৰত নিজে ঘৰতে অকণমান অলপ বেলেগকৈ ষ্টাইল দি পেলাই নিজে কাটিম তো ব'লক চাওঁ কি কৰোঁ আপোনালোককো দেখাওঁ কেনেকৈ কাটোঁ কি কৰোঁ এইখন প্লাষ্টিকত পাৰিলেও যাতে মাটিত নপৰে মোৰ চুলিখিনি আৰু ৰিং লাইটটো ৰেডি কৰি লওঁ ইয়াতে কেমেৰাটো আগত ৰাখিব লাগিবতো লুক চেঞ্জ কৰাৰ এয়া সামগ্ৰী আনি লৈছোঁ এটা কেঁচি এখন কেঁচি আৰু এয়া কণীটো তাৰপিছত কেনেকৈ কাটো দেখুৱাম এতিয়া It was night and day when you entered the space of me. Fragrantly sedated, stuck in
চুলিখিনি কাটা মোৰ হৈ গ'ল, হেয়াৰ ষ্টাইলটো কমপ্লিট হৈ গ'ল আৰু কমপ্লিট মানে কিবা অলপ কৰিবলৈ বাকী আছে বাৰু, কিন্তু সেইখিনি অকণমান পিছত দেখুৱাম। আৰু আপোনালোকে যদি এনেকৈ ঘৰতে কাটিব বিচাৰে এনেকৈ কাটিব পাৰে, যিটো আমি পাৰ্লাৰত লেয়াৰ কাট কৰোঁ সেইটোৱে। যদি আমি ইয়াত ফ্ৰণ্টত চুলিখিনি বান্ধি সমানকৈ কাটি দিওঁ, তেতিয়া সেইটো যেতিয়া আপুনি মেলি দিব চুলিখিনি, তো লেয়াৰ কাট হৈ যায়। তো যদি লেয়াৰ কাটটো ঘৰতে দিব বিচাৰে এনেকৈ কৰি চাব পাৰে। মই যিহেতু কৰিলোঁ আপোনালোককো সেইকাৰণে দেখাই দিলোঁ, যদি ভাল লাগে আপোনালোকেও কৰিব। আৰু চুলিৰ হেয়াৰ কাটটো মোৰ ভাল লাগিছেনে নাই আপোনালোকে ক'ব, মোৰ ফেচৰ লগত শ্বুট কৰিছেনে নাই। আগতেও বাৰু মই এনেকৈ কাটি পাইছোঁ, আগতে বহুতবাৰ কাটিছিলোঁ। তো আজি মন গ'ল সেইকাৰণে এনেকৈ কাটি দিলোঁ। ভাল লাগিছে নাই ক'ব। আৰু এতিয়া লুকটো মোৰ 50% হৈ গ'ল আৰু 50% কৰিবলৈ বাকী আছে, কাৰণ মই ভাবিছোঁ যে তলৰ ইমান মানৰ পৰা অকণমান কালাৰ কৰি দিওঁ বুলি। তো এতিয়া সেইকাৰণে কালাৰ কৰোঁ। কিন্তু হেয়াৰ ৱাছ কৰাৰ পিছত এয়া মোৰ ফাইনেল লুক। আৰু বহুত বেছি কালাৰ নাই কৰা, তো কেমেৰাত চাগে ভালকৈ ধৰিব নোৱাৰিব, বাট আছে অকণমান এইফালেও আৰু এইফালেও দুয়ো চাইডে অকণমান জাষ্ট কৰিছোঁ, এইবাৰ বেছিকৈ নকৰিলোঁ। তো যি কি নহওক, আৰু ফাইনেল লুকটো আপোনালোকৰ কেনেকুৱা লাগিল ক'ব। মোৰ হেয়াৰ ষ্টাইলটো নিজে যিহেতু কাটিছোঁ, তো মোৰ হেয়াৰ কাটটো কেনেকুৱা লাগিলে জনাব। আৰু আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ ফৰ ৱাচিং। বাই বাই।